আজিৰ ভিডিওটো পুৱাই পুৱাই আৰম্ভ কৰিলো গাখীৰ চাহ বনাই আছো এইয়া লোকে লাল চাহ খায় কিন্তু মই ৰাতিপুৱা ৰাতিপুৱা গাখীৰ চাহ বনাই আছো আৰু এইফালে পাপৰ বিস্কুট সৈতে মানে খাব লাগিব পিছে মানে কি হ'ল গাখীৰ চাহ খাই ভাল লাগে লাল চাহ মানে ইমান এটা ভাল নাপাওঁ কিন্তু মনোজ ভাই লাল চাহ খাই একদম ৰেডি লাল চাহে খায় মানে যিমান যিগুলো গাখীৰ চাহ নাখায় পিছবেলা সময়ত খায় বাৰু কিন্তু ৰাতিপুৱা কেতিয়াও নাখায় কিন্তু মোৰ মানে যি হ'লেও চলি যায় লাগিলে সেই গেছত পেট বিষতে মৰি নাথাকো কিয় মানে গাখীৰ চাহ খাওঁ বাকী এয়া পাছতে দেখা পাইছে মনোজ ভাই গা ধুব লৈছে সেইকাৰণে আৰু আমাৰ ঘৰত এজন খুৰা আহিছে খুৰা মানে আজি ৰাতিপুৱা ৰাতিপুৱা আহিলে কুকাৰ চুকাৰ কিবা কিবি ভাল কৰে আৰু আমাৰ মানে কুকাৰ এটা বেয়া হৈ আছিল সেয়া ঠিক কৰিব দিছোঁ বাকী এতিয়া চাহ তাহ খাই লওঁ আজি দিনটো লৈ বুলি ভিডিঅ' আৰম্ভ কৰিলোঁ আৰু কুকাৰটো ধুনীয়াকৈ ঠিক হৈ গ'ল আৰু গেছত মানে পানী অকণমান বহাই মেলি চিটিও মাৰাই চাইছিলোঁ চবফালে একদম পাৰফেক্ট মানে ভাল হৈ গ'ল আৰু এতিয়া ভাল লাগিছে নহ'লে কুকাৰটো মানে থকা নথকা একেই কথা হৈছিল আৰু চৌকাটোৰ এইটো বেয়া হৈ আছিল এইটো ঠিক কৰা হ'ল কাৰণ মানে এইকেইটা বাৰু ঠিকেই হয় কিন্তু এইটো ওলাই ওলাই গৈছিলে কিন্তু এইটো ঠিক কৰি ল'লোঁ ধুনীয়াকৈ ইমান ধুনীয়া বতৰ বা বহুত বেছি গৰম হৈছে আৰু মানে দেখা পাইছে একদম ধুনীয়া আকাশখন চাই বহুত বেছি ভাল লাগিছে বতৰো মানে তেনেকুৱাই গৰমত থাকিব পৰা নাই আৰু যিমানে গৰম নহওক আজি মানে ৰঙালা খাম আৰু এইয়া মানে কি হ'ল গৰম হ'লে মানে ৰঙালা খালে বেছি গৰম লাগে কিন্তু মই ভাবিছোঁ মানে ইমানেই গৰম হৈছে ইমানেই গৰম হৈছে ভাবিলোঁ আৰু অকণমান গৰম লৈ লওঁ নেকি ৰঙালা খাই মেলি ৰঙালা চব্জি বনাম এইয়া ৰঙালাও কাটি ল'লোঁ ধুনীয়াকৈ গৰম হ'লেও মানে ৰঙালা খাবই লাগিব আৰু কাৰণ গৰমত গৰম খোৱাই একদম মজাই বেলেগ আৰু হয় কি গৰমত ৰঙালা খোৱা মজাই বেলেগ কৈছোঁ মজা বেলেগ আৰু মই গৰম চৰম নাই মই খাই দিম এইখিনি ধুনীয়াকৈ হৈ গ'ল চব্জিখিনি দেখিয়ে খাওঁ খাওঁ লাগিছে ৰঙালাও বিলাহী আৰু আলু চয়াবিন এইফালে আছে দেখা পাইছে নকলেই গম পায় আৰু বাকী ইয়াত ভাত আছে মানে কুকাৰটো যিহেতু ভাল হ'ল আৰু ভাত বনাই চাইছিলোঁ কেনেকুৱা বা হয় বাকী এইয়া পাপৰ আৰু এইফালে এতিয়া কাঁহী আছে ৰেডি মনোজ ভাই খাওঁ খাওঁ কৰি আছে বহি মেলি খাব লাগে অ' এইফালে পকা মানে ঢালা হৈ গ'ল পকাই ঢালিছে বুলি ক'ম আৰু তাৰপিছত এইফালে ঢালি আছে কিন্তু হোৱা নাইগে যোৱাকালি ঢালিছে নেকি তাৰপাছতে আমাৰ দলং হ'বই হ'ল আৰু ওপৰখন মানে ওপৰত ঢালাই দিলে আৰু দলং আমাৰ ক্লিয়াৰ গাড়ী নিব পাৰিম আৰু ন গাড়ীখন চলাবলৈ চাগে মনোজ ভাই পাহৰিয়ে থাকিলে নেকি মই কেনেকে গিয়াৰ লগাই মই পাহৰি থাকিলো দেই আজি তিনি সপ্তাহমান হ'ল মই গাড়ীখন ষ্টাৰ্টে কৰা নাই মামৰে খাই গ'ল চাগে বাকী এয়া দেখা পাইছে পানী শুকাইছে বহুত মাছ আছে যদি আমি হেপিয়াও নহয় ভালকে বটিয়া মাছ বহুত পাব আৰু এইফালে বৰমনে ৰখি আছে বাইক লৈ এডোখৰলৈকে আহিল মানে ছোৱালীৰ লগত কথা পাতি আছে হেডফোন লগাই লগাই কি কি হয় বোৱাৰী মানে এতিয়া কি হল ইমান দেৰি কৰিছ যে কত দেৰি সিফালে বহি আছিলো চাই ইয়াত হয় নেকি মই আহি ৰখি আছো ইয়াতে তহঁতৰ কাৰণে ৰখি ৰখি কত কাপোৰ কত কাপোৰ আনিছো বাৰু সেয়া হল বল বল আমি এইডোখৰলৈকে আগবাঢ়ি যাওঁ নেকি বুলি ভাবিছো মনোজ ভাই ন অলপ আগলৈ আগবাঢ়ি যাওঁ আৰু আপোনালোকে ভাবিছে চাগে আমি কলৈ গৈ আছো বুলি যিহেতু ৰঙালা চব্জি খালো বহুত বেছি গৰম লাগিছে আৰু সেইকাৰণে ঠাণ্ডা হবলৈ গৈ আছো আৰু কত গৈ আছো আপোনালোকে ভিডিঅটো চাই থাকক আহি পালো পাছফালে দেখা পাইছে নদী তাৰপাছত আমি চবে মিলি ধুম আৰু গা এয়া দেখা পাইছে কোন কোন আহিছে মনোজ ভাই এইফালে ৰীণা বৰ্মন মই বিশ্ব চবে আহিছো মিলি এতিয়া ধুনীয়াকৈ গা ধুম আৰু ছায়াত যদি গৰম মানে গৰম লাগে পানীত গা ধুব যাম তাৰপিছত এয়া ছায়াত আহি বহিব পাৰিম যিহেতু এয়া দেখা পাইছে শিলগুটি ইমান ধুনীয়া জেগা আৰু এয়া হ'ল দলং মজাকৈ এতিয়া ইয়াত গা ধুব পাৰিম একেটাই সোঁত মানে দ নাই ধুই ভাল লাগিব আৰু ইমান গৰম লাগিছে নে আগতীয়াকৈ গা মানে ধুবলৈ গ'লেই তাৰপিছতে এইফালে বৰ্মনে পুৰা মনোজ ভাই কিয় গা নোধোৱা নেকি মানে ধুম লাহে লাহে যাম এতিয়া নামিম আৰু পুৰা মজা লাগিছে গা ধুই মেলি পুৰা মানে বেছি দ নহয় কাৰণে ভাল লাগিছে কাৰণ মানে দ হ'লে অলপ ভয়ো লাগে আৰু মানে এনেকৈ সাঁতুৰি সাঁতুৰি গা ধুবলৈ মজা কাৰণ আমি সাঁতুৰিব নজনা মানুহ শিলগুটিত ধৰি ধৰি এইয়া ওলালে শিলগুটি ওলাই যায় আৰু বহুত মজা লাগিছে গা ধুই মেলি ধুনীয়াকৈ গা ধোৱা হৈ গ'ল মজা লাগিলে আজি মানে ইমানেই ধুনীয়া টাইমত আহিছোঁ আমি গা চা ধুইও মানে এতিয়া পোহৰ বেলি পৰাই নাই ঘৰলৈ যাব ওলাইছোঁ আৰু ঘৰলৈ যোৱাৰ আগতে এয়া মই ভেদাইলতা ছিঙি আছোঁ মানে দালি আৰু দালি পকৰি বনাই খাম বুলি ভাবিছোঁ আৰু ইমানেই মানে আছে চাওকচোন ইমানেই আছে মানে ভেদাইলতা বজাৰৰ পৰা এনেই কিনি কিনি লৈ যাওঁ কিন্তু ইয়াত আহিলে এভেইলেবল কিনি মানে মানে ছিঙি শেষ কৰিব নোৱাৰি এয়া দেখা পাইছে এয়া গোটেই আৰু এইফালে মনোজ ভাই পূৰা মোক হেল্প কৰি দিছে আৰু এইফালে দেখা পাইছে গোটেই গোটেই মানে ভেদাইলতাৰে হয় আৰু ধুনীয়াকৈ এয়া গোটেই জংঘল পকৰি খাবানে খামটো আকৌ মই ইমান বনাবলৈ দি আছো আৰু যিহেতু পাত জংঘলৰ পৰা ছিঙিয়াই আনিছিলো হয় আনিছো আজি প্ৰথমবাৰ দালি পকৰি বনোৱা হ'ব এখন ঘৰত বা খাবলৈ একদম মন গৈছেনে যদি বেয়া বনাই দিওঁ
যদি বেয়া হয়ে যায় বেয়া হবই নোৱাৰে কেতিয়াও বাকি আমি এটা জুগাৰ কৰি ললো দুঘণ্টামান হৈ গল দালিখিনি তিয়াই দিছিলো বাকি এয়া ভেদাইলখিনি ধুনীয়াকৈ সৰুকৈ কাটি ললো অকণমান গুড়ি কৰিবলৈ সুবিধা হ'ব আৰু এইটো বস্তু ধুনীয়াকৈ আনিলো এইটো বস্তু নহ'লে মানে অলপ অসুবিধা হ'ব আসলে এইটু গুড়ি করাতকয় পকার পটা বলে কয় তাত মানে পিছি মেলি মানে পিছিলে মানে খুব বেশি সাদ হয় ইয়াত মানে ইমানটা সাদ নাপাও মানে কিন্তু আমার মানে কি হল আগতে সরুতে মানে হেনকা পটাত পিছি মেলি খাওয়া হয়েছিল তো মানে বহুত বেশি সাদ লাগে কিন্তু তেনেকুৱা এখন কিনিম কিনিম বলে ভাবো কিন্তু কত পাম মানে বিচারি ফুড় কিন্তু ইমানটা মানে আমার এফালেও নাপায় বিক্রি নকরে নে কি নে জানো দেখিয়ে নাপাও আর মানে বিচারি মানে চাও আর কোবাত পাম নেকি বলে কিন্তু নাই আজি লাগে কতো দেখা নাপালো কিন্তু পালে এখন কিনিম বলে ভাবিছো বাৰু আসলে কারেন্টটা নাই সেই কারণে এয়া গম পাইছে আর কি হয়ে গেল দালিখিন দালি ভাগে থাকিলে আর আহিলেহে হব বাকি এইখানে ভেদালটা এইখানেও থাকি গল আর মানে ভাবিছো মানে কারেন্টটা নহালেগে মানে মই মানে মাংসখিনি ধুনকে বনাই লো বলে আর সেই কারণে মানে এটা মাংস বনাই আছো এয়া দেখা পাইছে চিকেন বনাই আছো মাংস আহতে মানে মাংস কিনি আনছিলো আর সেই এটা ধুনিয়াকৈ বনাই আছো হোৱা নাই বাৰু এই কেমেৰাই ঘোলা ঘোলা হৈ গ'ল দেখোন বাপেক জীয়েকে ধুনীয়াকৈ ৰং কৰি আছে আৰু এইয়া দেখা পাইছে ধুনীয়াকৈ কিনো কৰি আছে চাওঁ চাওঁ চুলিখিনি পা বা আইচক্ৰীম ফুল ইমান ধুনীয়া লাগিছে এয়া মানে যিকোনো হওক মানে বাপেকে মানে ৰং কৰা শিকাই আছে ৰং কৰিব আমাৰ কচুৰে খুব বেছি ধুনীয়াকৈ জানে মানে কচুৰ কাৰণে এতিয়া ভাত আনিছে ধুনীয়াকৈ ভাতখিনি প্ৰথমত তাইক খুৱাই লওঁ তাৰপিছত আমি খাম হয় নাই আৰে ডাঙর কস্তুরিয়ে খালে শুন ডাঙর কস্তুরি কি হল কস্তুরি কি হয় হারে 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 সব খাই দিলে কস্তুরি বিবি সব খাই দিলে ইয়াতে মিক্স কৰি থকা আছে ভেদাইলতা আৰু এইখিনি হৈছে দালি দালি পেষ্ট কৰি লোৱা হল আজি খাম বাপেকে দালি পকৰি মাংসখিনি ধুনীয়াকৈ হৈ গ'ল আৰু এয়া দেখা পাইছে ধুনীয়াকৈ এয়া মাংস এতিয়া খাবলৈহে বাকী পিছে মই কোৱাই নহ'ল কোৱা নহ'ল মানে দেখুওৱা নহ'ল চিকেন আলু আৰু লগত মানে ৰঙালাও দিয়া হ'ল ৰঙালাওটো মানে দেখুওৱা নহ'ল আৰু সেইকাৰণে মানে মানে দেখুওৱা নহ'ল মানে ভিডিঅ' কৰিবলৈ পাহৰি গ'লোঁ আৰু হৈয়ে গ'ল মোৰ চব্জিখিনি ধুনীয়াকৈ এয়া দেখা পাইছে খাবলৈ খুব বেছি টেষ্টি হৈছে মানে অকণমান মনোযোগ মানে খাবলৈ দিছিলোঁ বহুত ভাল হৈছে বুলি কৈছে বাকী এতিয়া পকৰখিনি তোমালোক বনাই লওঁ তাৰপিছত ভাত খাব লাগিব আৰু দালিখিনি ধুনীয়াকৈ হৈ গ'ল তাৰপিছত একেটা মিক্সিতে মানে এয়া ভেদাইলতাখিনি গুড়ি কৰাৰ কাৰণে অলপ মানে দালি কিবা কিবি লগাই গ'ল যি একো নাই বাৰু মিক্স কৰাই হ'ব যেতিয়া আৰু সেইকাৰণে মানে একেটা কিবাতে দি দিলোঁ আৰু নুধুলোগৈ আৰু আকৌ এতিয়া ধুনীয়াকৈ পকৰি বনাই লওঁ আৰু এইফালে পিঁয়াজ কটা হৈ গ'ল পিঁয়াজখিনি মানে মেচিনত দিব পাৰিলোঁ কিন্তু এনেকৈ দীঘল দীঘলকৈ কাটিলে খুব ভাল লাগে মানে পকৰি কি ক'ম আৰু গোটেইখিনি মিক্স কৰি ল'লোঁ বুলি ক'ব লাগিব আৰু এতিয়া বনাবলৈহে বাকী আৰু এইফালে মই কচুৰি খাব নাই এয়া নাখায় মই কচুৰি বেবি বেয়া এতিয়া ধুনীয়াকৈ বনাওগৈ তাৰপিছত আৰু একদম মস্তি মাৰি খাব লাগিব এয়া ভেদাইলতা আৰু দালি পকৰি ধুনীয়াকৈ মোৰ পকৰি হৈ আছে কলা কলা হৈছে ভেদাইলতা পকৰি বাৰু কলাই হয় আপোনালোকে জানেই আৰু কিনো কম হয় নাই বাৰু পকৰি ৰেডি হৈ গ'ল এয়া দেখা পাইছে এতিয়া মই মনোজক এটা খাব দিওঁ খাইছোচোন দেখা কলি যা ৱা ইমান কলা কলা যে ধুনীয়া গোন্ধ আছে দেই ধুনীয়া গোন্ধ আছে এতিয়া খাই চাওঁ কেনেকুৱা লাগে ভাল হৈছেনে কিন্তু অকণমান তিতা তিতা ভাৱ এটা আহিছে এইটো ভেদাইলতাটো অকণমান তিতা যে হ'লেও খাব লাগে বহুত ভাল বস্তু হেল্ডি বস্তু এটা লোৱা ঠাণ্ডা চাইজ এটা লোৱা আকৌ ধৰাচোন মোৰ হাতখনে বিষ খাই চোৱা বেটি খাই চোৱা খাই চোৱাচোন কৈ দিয়া আকৌ কৈ দিয়া পিঁয়াজ কেনেকুৱা লাগিছে কৈ দিয়া আকৌ এবাৰ
কষ্টুৰি খাই আছে বহুত বেছি ভাল হৈছে মই মানে ভাল পকৰি বনাব জানিছোচোন হয় না মানুহ ভালে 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 কাৰিকৰ হ'ব পাৰিবি মই কষ্টুৰি এতিয়া খাব কষ্টুৰি তোক পূৰা খাইছে